Hello everyone, welcome to my channel. আৰু মেখেলা চিলোৱাৰ এটা মই আপোনালোকক কৈছিলো ভিডিওটো আগৰ ভিডিওটো যে মই এটা বেলেগ নিয়ম এটা দেখাম মেখেলা চিলোৱাৰ তো আগতে যেনেকৈ মেখেলা আমি চিলাইছিলো সেম এনেকৈ চিলাব লাগিব অকনো বেলেগ নহয় কিন্তু অকল সাইডৰ যেটো সাইডটো যেনেকৈ মাৰি দিব লাগে সেই সাইডটো আপোনালোকে ভালকৈ চাই ল'ব আৰু এটো ফুলটো মিলাই কেনে মই চিলাই লৈছো এটো সাইডক আপোনালোকে ফুলটো মিলাবয়ে নহল মেখেলাবিলাক দেখাত বেয়া দেখা পায় আগতে মই এনেকুৱা চিলোৱা নাছিলো ডাইৰেক্ট চিলাই কেনে মুটুকি দিছিলো এইবাৰ চিলনিটো আপুনি চাব কেনেকুৱা মাৰিছো মই এটা মাৰিলো আকৌ ঘুৰাই কেনে ডাবল মাৰি দিম যেন খুলি না যায় এতিয়া মই ফলছটো চিলাই লম চাওক ফলছটো লগাই লম কেনেকৈ কি লগাও আপোনালোকে চাব এতিয়া মই সাপ চিলাই মাৰি লৈছো আগতে যেনেকৈ মাৰিছো হেনেকৈ মাৰিছো চাওক সাপ চিলাইটো পুৰা ফিনিশিং দেখাত কেনেকুৱা হ'ব লাগে চাই লওক আপোনালোকে এবাৰ মই এটা কাটি দিছো এইটোৰ চাওক ইমান কাপোৰ কম আছে তে কম থাকাৰ বাবে মই অলপমান অকল ফুলটোত যেন চিলাইখিনি বহে চাওক এইখিনিতে চিলাই মাৰিম ফুলটোৰ ওপৰত যেন চিলাইছো যে গমে যেন নাপায় হেনেকৈ মই চিলাই লম এতিয়া মই ওপৰৰ ভাগখিনি মই মাৰি দিম চাওক এনেকৈ মাৰিছো মই এতিয়া চিলনিটো চাব আপুনি দুটা মুখামুখিকে লৈছো সিধাকে লৈছো আপোনালোকে চাই লওক সিধাকে লোৱাৰ বাবে এতিয়া চিলনিটো সাইডৰ চিলনিটো কেনেকৈ মাৰো চাও এটো মই লক কৰি দিছিলো লক কৰাৰ পিছত সিধাকে মাৰি লম আৰু চাই লব ফুলটো যেন মিলে ফুল নিমিলাকে আপোনালোকে কেতিয়াও নিদিব নহলে মেখেলাযোৰ দেখাত একেবাৰে বেয়া লাগিব তো মই চিলাই লৈছো এটা কাটি লও ওপৰৰ ভাগৰখিনি কাটি কিনে মই এতিয়া মই কাপোৰটো উলটাই কেনে যেন সিধা সাইডে যেন চিলাইছো বুলি গম নাপায় চাওক মই কেনেকৈ মাৰি লৈছো আপোনালোকে ভালকে চাব এটো চাওক মই কেনেকৈ লৈছো সিধাকে এতিয়া মই সিধাকে উলটাই লৈছো উলটাইকে এতিয়া মই অকমানি মাৰি লম যেন কাপোৰটো যেন অলপমান লগাই এতিয়া চাওক কাপোৰটো যে মই আগফালে চিলাই লৈছিলো অকনো যেন কাপোৰ উলাই নাথাকে আগফালে হেইটো আপোনালোকে ভালদৰে চাই ল'ব কিমানখিনি চিলালে ভিতৰখিনিত সোমাই থাকিব আৰু আগফালে গম নাপাব হেইটো চাই ল'ব আপোনালোকে এতিয়া মই ওপৰৰ ভাগৰখিনি চিলাই লম চাওক এটো কাটি লম আগতে কাটি কেনে তাৰ পিছত মুটুকাই চিলাই লম আপোনালোকে এটা কথা মনত ৰাখিব যেতিয়া আপোনালোকে কাপোৰ চিলাই আপোনাৰ এই সাপটো যে আছে সাপটোত মানে সিধাকে চাই থাকিব এটো যে এক সাইডে যে ডাঙৰ থাকে এক সাইডে সৰু থাকে সাপটো যে এক সাইডে বেজিটো চাই থাকিলে পুৰা সিধা হয় কাপোৰটো অলপো হেৰফেৰ নহয় আপোনালোকেও যদি পাৰে এনেকৈ চিলাই ল'ব পাৰিব আৰু সামুক কমপ্লিট হৈ গল চাইছেনে আপোনালোকে চাওক মোক কোনো গম পোৱা নাই কোনোফালে তো আপোনালোকেও এনেকৈ চিলাই ল'ব পাৰে আৰু কাস্টমাৰেও বহুত ভাল পাব
মোৰ কাপোৰযোৰ কমপ্লিট হৈ গ'ল। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব।